আজি আজি আমাৰ বৈষ্ণৱী এনিভাৰ্চাৰি বুলি আমাক কি দিব শুনকচোন কি দিব মই তোমাক দিম লিপষ্টিক আৰু দেউতাক দিম মই হেলমেট হয়নি কেলে দিবা লিপষ্টিক মোলে দিম আকৌ তোমাৰ লিপষ্টিক যে খতম হৈ থাকিলে হয়নি আৰু দেউতাক হেলমেটটো কেলে দিবা দিম আকৌ বেয়া হৈছে যে আৰু পুৰণা হৈ গৈ আছে যে হেলমেটটো পুৰণা হৈ গৈছে তোমাৰ পইচা ক'ৰপৰা আহিব পিছে পইচা মোক লিপষ্টিক দিবলৈ দেউতাক হেলমেট আহি দিবলৈ পইচা কোনে দিব দেউতাৰ পৰা ল'ম আকৌ দেউতাৰ পৰা দিলে নহ'ব নহয় তোমাৰ নিজৰ পইচা নাই যে আছে নাই পিগি বেংকত এই পিগি বেংকত নহ'ব নহয় তোমাক মই এতিয়া যিটো কৰিবলৈ কৈছোঁ সেইটো কৰিব লাগিব এনিভাৰ্চাৰীৰ কাৰণে নহ'লে নহ'ব তুমি যদি ড্ৰয়িং কৰি নিদিয়া তেনেহ'লে মই নিদিওঁ অঁ বৈষ্ণৱক মই এইটো কৰিব দিছোঁ চাওক বৈষ্ণৱক এনেকৈ কৰিবলৈ কৈছোঁ হেপী এনিভাৰ্চাৰী মই লিখি দিছোঁ ইমান মৰম লগা ধুনীয়াকৈ আমাৰ বৈষ্ণৱে আকৌ নকৰে এই হাৰ্টকেইটাত ৰেড কালাৰ দিব লাগে তাৰপিছতে এই মাজৰবিলাকত দেখোন তুমি কালাৰ কৰিব জানা থাম্বনেইলটো চাই হয়তো গম পাইছে আজি কি দিন হয় আজিৰ পৰা 7 বছৰ আগতে আমাৰ বৈবাহিক জীৱন আৰম্ভ হৈছিলে মানে আজি আমাৰ হৈছে মেৰিজ এনিভাৰ্চাৰী আৰু এক্সপেক্ট নকৰাকৈ কোনো ধৰণৰ আশা নকৰাকৈ আজি আজি ধুমুৱা ফালৰ পৰা পাইছোঁ মই গিফ্ট এইটো এটা কুৰ্তি দেখিছেনে আৰু এটা কুৰ্তি দুটা কুৰ্তি আনিছে কিন্তু বহল ডাঙৰ হৈছে অকণমান ধুনীয়া লাগিছে কোনো আশা নকৰাকৈ কোনো বছৰে পোৱা নাই গিফ্ট এনিভাৰ্চাৰীত আমাৰ তেনেকুৱা এনিভাৰ্চাৰী পালনেই কৰা নহয় আৰু অলপ বস্তুবোৰ প্ৰব্লেম এটা হৈছে কি জানেনে কি হৈছে এনিভাৰ্চাৰী মোক গিফ্ট দিলে তাক কিয় দিয়া নাই বস্তু বোলে গিফ্ট নাই নাই সেইটো একদম কি অলপ পাছত পিন্ধাই দিম চাইনা ঘৰত যাম যে হ'ব অ'কে আমাৰ বৈষ্ণৱৰ পেজ আৰু এয়া হৈছে আমাৰ অঁ থেংক ইউ পোৱা প্ৰথম কিমান মানুহে কৈ আছে এতিয়ালৈকে মই 3 ঘণ্টামান হৈছে পষ্টটো দিয়া এতিয়ালৈকে 13,000 মানুহে হেৰি কৰিছে গম পাইছে ইমান ধুনীয়া ৰিয়েক্ট কৰিছে ইমান ধুনীয়া দিছে যিসকলে আমাৰ বিবাহ পাৰ্টিৰ শুভেচ্ছা জনাই আছে সকলোকে আমাৰ ফালৰ পৰা মোৰ ফালৰ পৰাও সকলোলে থেংক ইউ মানে বহুত বহুত ধন্যবাদ আপোনালোকে বহুত মৰম দিছে থেংক ইউ দেউতা ক'লো হ'লনে হ'লনে আৰু আমাৰ এনিভাৰ্চাৰী পাৰ্টি দেখাই দিছোঁ এইটো এয়া হৈছে আমাৰ এনিভাৰ্চাৰী পাৰ্টি কেক আমাৰ কেক চেক কটা চিষ্টেম নাই আকৌ দেই এনিভাৰ্চাৰী আৰু খাবা আৰু এটা উৰ্তি হৈছে এইটো এইটো মই পিন্ধি আহিছোঁ ৰ'ব কোনটো ভাল লাগিছে কমেণ্ট কৰিব এইটো য়েল্ল' কালাৰ মোৰ ফেভৰেট এটা ধুনীয়া লাগিছেনে ইটো কালাৰ মই একেবাৰে পিন্ধি নাই পোৱা আচলতে এইটো কালাৰ মই পিন্ধোঁ আৰু মোৰ খুব ভাল লাগে হালধীয়া ৰংটো আমাৰ বৈষ্ণৱকো শ্বুট কৰে মোকো শ্বুট কৰে মানে ভাল পাওঁ থেংক ইউ মোক গিফ্ট খুজিছে মই ইমান দেউলীয়া হৈ আছোঁ কি গিফ্ট লাগিব কোৱা কোৱা ৰ'ব বহি বহি ক'ব এতিয়া মই একদম দেউলীয়া হৈ আছোঁ সঁচাকৈ পইচা নাইকিয়া হৈ আছে এতিয়া পাছত দিম দিয়া হ'বনে অ'কে মই এইটো ভবা নাছিলোঁ ন এওঁ যদি আনিব বুলি গম পালোঁহেঁতেন গিফ্ট ময়ো কিবা এটা যোগাৰ কৰিলোঁহেঁতেন আজিলৈকে দিয়ে নাই পোৱা 7 বছৰ 6 বছৰ ন 15 বছৰ আমাৰ বিয়া হৈছিলে 16, 17, 18, 19, 20, 21, 22 সাতটা এনিভাৰ্চাৰী হৈ গ'ল 7টা এনিভাৰ্চাৰীত আজিলৈকে মোক গিফ্ট এটা দি নাই পোৱা ঐ এইটো এই দুটা দিছে মই কেনেকৈ জানো ন মই সেইকাৰণে মোৰ নিজৰ ফালৰ পৰা যোগাৰ নাই কৰা আকৌ সেয়াই আৰু কথা আৰু এবাৰ কি হ'ল জানেনে মেইন বস্তুটো কি হৈছে যোৱা মই প্ৰতি বছৰে মই পোষ্ট যে ফেচবুকত কি ধুনীয়া ধুনীয়াকৈ এওঁৰ বিষয়ে লিখি দিওঁ নহয় আজিলৈকে এখাতে সোধাচোন কিবা লিখি পাইছে নে নাই পোৱা মই সেইকাৰণে আজি বিশেষ নাই লিখা আগতে কি কি লিখি দিছে মই অলপ লিখিব নাজানো নাজানে কথা ক'ব লাগিছে খংবিলাক সহ্য কৰি থাকিও যে ইমান গালি চালি পোৱাৰ পিছতো যে আছা মোৰ লগত অঁ মানুহে বেলেগ পাৰিব কাৰণে গালি চালি পোৱা বোলে মাজে মাজে পাওঁ ন আৰু মই পাওঁলে কেতিয়াবা অকল তুমি পোৱা নে মই পাওঁ তুমি
মানুহে বেলেগ ভাবিব গম পাইছা, আমাৰ কাজিয়া আমাৰ দুইফালৰ পৰা হয়, কিন্তু এনেকুৱা নহয় বৰ একদম লাচাৰ সহ্য কৰি থকা এনেকুৱা এখেতৰ মিনিংটো এনেকুৱা আহিব লাগিছে না, মই সহ্য কৰি থকা মাৰ নিচিনা, মই এনেকৈ সহ্য কৰিব নোৱাৰোঁ দেই মানুহ, দুইটাই সমানে লাগো কাজিয়া লাগিলে, সেইটোৱে কথা। অঁ আৰু হেৰি যে আমাৰ বিয়াৰ দিনা, অঁ আপোনালোকৰ লগত আজি শ্বেয়াৰ কৰিম বুলি ভাবিছোঁ, মানে বিয়াৰ দিনাখনি আমাৰ জমনি বহুত কথা মানে আপোনালোকৰ আজি ক'ম, কিন্তু এতিয়া বৈষ্ণৱ শুই যাওক, ৰাতিকৈ ক'ম বুলি ভাবিছোঁ, আৰু শুয়ো আহিবলৈ আছে মানে। আৰু এখন আমাৰ লগতে যে আমাৰ বৈষ্ণৱৰ ফ্ৰেণ্ড মই যে মিতালীহঁতৰ যে অকণমান খাম ৰ'বা, মিতালীহঁতৰো আজি এনিভাৰ্চাৰী হয়, গতিকে তাৰ পৰা আহিবগৈ লাগিব পুতুককৈ সিহঁতৰ ঘৰখনৰ পৰা। তাৰপিছত আহি পিনে আপোনালোকক আমাৰ বিয়াৰ দিনা কাণ্ডবিলাক ক'ম দেই, এইটো ভিডিঅ'তে হ'ব, চাই থাকিব। আৰু এনিভাৰ্চাৰী বুলি আমাৰ বৈষ্ণৱে এতিয়া মোক আমাক খুৱাই দিব, কি খুৱাব এতিয়া, আৰু দেউতাক অলপ দেউতাক দেউতাক বাবা তুমি কোৱাচোন আজি আমাৰ কি ডে, কি ডে হয়, কিয় কেলে ও থনি ইমান ধুনীয়া বুজাই দিলো দেখোন তোমাক, তোমাক বুজাই দিয়া নাই অথনি, এনিভাৰ্চাৰী মানে কি হ'ব, কি হৈছিলে আজি দিনটো, এই পাৰ্টি নহয় কি হৈছিলে আজি, আজি দিনটো দেউতাই মোৰ কি হৈছিলে, দেউতাই মোৰ এইটো কথা মই ধৰিছো, আমি আজি এনিভাৰ্চাৰী পাৰ্টি ঘৰত খোৱা নাই, ইয়াত খাইছো দেখিছেনে, ঠিকে আছে মই দেখাইছোঁ ৰ'ব, মানে কি হ'ল আজি যে আজিৰ দিনটোতে আমাৰ দুটাৰ এনিভাৰ্চাৰী উপৰিও, বিবাহ বাৰ্ষিকীৰ উপৰিও ইহঁতৰ মিতালীহঁতৰো এনিভাৰ্চাৰী হয়, একেদিনাই একে বছৰতে ন, একেদিনাই একে বছৰতে কেনেকুৱাকৈ মিলি গৈছে চাওকচোন বাৰু। তাৰপিছতে এতিয়া পৰিয়াল দুটাও মিলি গৈছোঁ, আৰু এয়া আমাৰ গিফ্ট মিতালী আৰু দাদাই দিয়া গিফ্ট, আৰু এই ফুলিযোৰ কেনেকুৱা লাগিছে, ফুলিযোৰ গিফ্ট হয়। তাৰপাছতে আমি দিছোঁ এয়া, এইটো আমি দিছোঁ মোৰ নিজৰ মোবাইলত ফটো তুলি, কালি সেইদিনা মানে ফাংচন চাব গৈছিলোঁ দেই, এই ফাংচন যাবলৈ যাওঁতে মানে ফটো পটাপট তুলি আৰু এইটো বনাই দিছোঁ, কেনেকুৱা লাগিছে মোক কিন্তু বহুত ধুনীয়া লাগিছে, এয়া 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 মুঠতে আৰু দুটা পৰিয়ালে মিলি এনিভাৰ্চাৰী হৈ গ'ল আজি। অ'কে বৈষ্ণৱ যাওঁ আহা, চ' ঘৰ আহি পালোহি, আৰু এয়া আমাৰ বৈষ্ণৱ হৈ গ'ল। ভিডিঅ'টো সামৰাৰ আগতে আমাৰ এখেতে সুধিছোঁ মোৰ লগত থাকি এনেকুৱা লাগিছে, এতিয়া ভাল বুলি ক'ব নোৱাৰোঁ, এতিয়া বেছি ফুলি যাব, আৰু বেয়া বুলি ক'লেও মনত দুখ পাব, কি বুলি ক'ম এতিয়া, এওঁ ভাল বুলি ক'ব নোৱাৰে বোলে চা, মই মানে এনেকুৱা অৱস্থা এনেকুৱা কৈছোঁ নেকি, অঁ আজি যে কৈ দিছোঁ যে সেইটো কথা তুমি কৈ লোৱা নেকি, এজনে কমেণ্ট কৰিছে চাইছিলা নেকি, নাই চোৱা চাগে, কৈছে হেৰি কি বুলি কয়, আগতে দেখোন তোমাৰ কথা কৈছে, আগতে বিয়া থাকোঁতে বোলে চুলিখিনি আছিলে দেখোন, বিয়াৰ পাছত যে হৈ গ'ল, ইউটিউবত আৰু ফেচবুকত লাগি, ফেচবুকত লাগি লাগি নে কিবা এটা কৈছিলে দেই, চুলি গুচি গৈছে নে কি বুলি কৈছিলে, কি ক'ব এতিয়া মোৰ ইউটিউবৰ কাৰণে তোমাৰ চুলি গুচি গৈছে নি, কৈ দিয়াচোন দেখুৱা নাই কেলে হৈছে কি কথা, এইটো বংশগতিৰ কাৰণে হৈছে বুলি ধৰি লৈছো, আমাৰ ঘৰত মানে আমাৰ পূৰ্বপুৰুষসকলৰ দেউতা ককা বয়সলে চুলি সৰে, আৰু ধ্ৰুৱৰ চুলি যে একেবাৰে আগতে যে সৰুতে আমাৰ বৈষ্ণৱৰ নিচিনাই আছিলে, খালি চুলিখিনি মানে কেঁকুৰা কেঁকুৰা আছিলে, আমাৰ বৈষ্ণৱৰ জাতটো মানে আমাৰ মাহীক মোমায়েকহঁতৰ নিচিনা, কিন্তু এখেতৰ আছিলে বহুত দাঁত চুলি আছিলে, মই ফটো এইডোখৰতে লগাই দিম চাব, কিমান মানে হেৰি এনেকুৱা দাঁত চুলি সৰি গ'ল বংশগতিৰ কাৰণে, বংশগতিটো মেইন মানে, আৰু একো নাই বয়স হ'লে মানে সৰাটো কি ডাঙৰ কথাটো ন, পাই গ'ল আৰু ইমান ধুনীয়া ছোৱালী এজনী, অঁ ইমান ধুনীয়া ছোৱালী এজনী পাইছে, তাতকৈ আৰু এতিয়া চুলি থকা নথকা যে কি মতলব আছে,
নাই চুলিটোৱে বহুত সৌন্দৰ্য কৰে বাৰু, চুলি থকাটো ভাল নে নথকাটো ভাল সেইটোক লৈ কথাটো কৈছোঁ। ডেফিনেটলি থাকিলে সৌন্দৰ্যটো বৃদ্ধি হয়। ইউটিউব ফেচবুকৰ কাৰণে গৈছে নেকি কৈ দিয়া? অঁ সেইটো কাৰণে নহয় দেই, মই কিবা জ্বালা দিছো নেকি কৈ দিয়াচোন। ইউটিউব ফেচবুকত যে মোতকৈ বেছি, মইটো ডাইৰেক্ট প্ৰেজেণ্ট কৰোঁ ভিডিঅ'টো, মোতকৈ বেছি বেকগ্ৰাউণ্ডত থকা মানুহজন হৈছে এইজন দেই। মোৰ কাৰণে ইউটিউব নহয়, আমাৰ ফেমিলি, আমাৰ গোটেই ফেমিলিটোৱে আচলতে ইউটিউবৰ লগত জড়িত। অকল মই জাষ্ট মানে কি হোষ্টিং কৰি যে চেনেলটোৰ হোষ্টিংহে মই কৰোঁ। কিবা এটা কাম যদি মই পাহৰি থাকোঁ চেনেলটোৰ লগত জড়িত, চেনেলটোৰ ইম্প্ৰুভমেণ্টৰ লগত জড়িত, এখেতে মোক নোকোৱাকৈ সমাধানটো কৰি দিয়ে, এনেকুৱা কথা। মই এওঁ প্ৰেচাৰ দিয়া নাই, এখেতেহে মোক প্ৰেচাৰ দি দিয়ে। ইউটিউবটো খোলাইছেও মোক প্ৰেচাৰ দি দিয়ে আকৌ দেই, প্ৰথম ষ্টাৰ্টিঙৰ পৰাই প্ৰেচাৰটো মোৰহে হয়, এখেতক মই প্ৰেচাৰ দিয়া নাই, সেইটো ভুল নুবুজিব আপোনালোকে। অঁ হেৰি যে মই উঠনি কৈছিলোঁ দেই, বিয়া আজিৰ দিনটোৰ কথা যে মই ক'বলৈ লৈছিলোঁ, আমাৰ দিন আজিৰ দিনটো যে সঁচাকৈ একেবাৰে স্মৰণীয় হয়, যিসকলৰ আজি মই বহুত চাইছোঁ ফেচবুকত বহুতৰ এনিভাৰ্চাৰী হয়, কিন্তু আমাৰ যিবছৰ হৈছিলে 2015 চনত আমাৰ বিয়া হৈছিলে, 15 চনৰ আজিৰ দিনটো যে এনেকুৱা গেলা ডাৱৰীয়া, আৰু সেইটো অনুপাতে আজি ৰাতিপুৱা মই শুই উঠি দেখিছোঁ এনেকুৱা বৰষুণ বৰষুণ মই ভিডিঅ' কৰি থৈছিলোঁ, মানে সেই দিনটোৱে আহি যাবলৈ আহিছিলোঁ, কিন্তু এতিয়া বাৰু মুকলি কৰিলে দিনটো, এনেকুৱা গেলা ডাৱৰীয়া মানে পাই গ'লে আৰু মানুহে ফুৰিবলৈ অহা, মানে বিয়া খাবলৈ অহা মানুহে এনে পাই গ'ল, সেইকাৰণে আমাৰ বিয়াখন যিসকলে খাইছে মনত থাকি যাব। আমাৰ আমাৰ ৰভাখন ধৰি ইমান ভিজি ইমান ভিতৰত মানে পানী সোমোৱা নাছিলে, ধ্ৰুৱহঁতে যিটো পেণ্ডেল পানী সোমাই অৱস্থা নাই। বহাগমহীয়া বিয়া পাতিলে তেনেকুৱা হয়ে, আমাৰ দেউতা বিয়াত ৰাতিপুৱাহে দৰা পাইছে, আমাৰ দেউতা বিয়াত ৰাতিপুৱাহে দৰা পাইছে, সেইকাৰণে পুতেকৰ বেগ বেছি হ'ল মানে। মই ভাবিছোঁ যে মইতো এনেকে চৰু চুচি ভাত খোৱা নাই, এতিয়া কোনে খালে নাজানো, মই খাওঁ কিন্তু চৰু চুচি ভাত খোৱা ফল এনেই কৈছোঁ দেই, এইবিলাক অন্ধবিশ্বাস হয়। তো সেয়া আৰু মানে আমাৰ বিয়া হোৱা দিনটো যে অকল আমাৰ কাৰণে নহয় মানে চবৰ কাৰণে, আমাৰ বিয়া হোৱা চবৰ কাৰণে স্মৰণীয়, এই এনেকৈ গ'ল আৰু মুঠতে। আমাৰ এনিভাৰ্চাৰী এনেকৈ চেলিব্ৰেট কৰা নহয়, এনিভাৰ্চাৰী বস্তুটো মানে এনেকৈ ওপৰতে গুচি যায়গৈ, হয়নে কোৱা? আগতে প্ৰথম মই বিয়া হোৱাৰ পিছত মানে এওঁক ঘৰত থৈহে আহিছিলোঁ, বিহু যিকেইদিন ছুটিত যাওঁ তাৰ বিহু পিছতহে এনিভাৰ্চাৰী পায়, সেইকাৰণে বিহু পিছতে আমি মই গুচি আহোঁ, সেনেকে লগ হোৱা হয়, আমি বেলেগ বেলেগকে থাকোঁ, আমি একেলগে থকা বেছিদিন হোৱা নাই, তো গম পাইছে নাই, এতিয়া আছোঁ কাৰণে এতিয়া দুয়োটাই ধুনীয়াকে ভিডিঅ' বনাব পাইছোঁ, ঠিকে সময় দিওঁ আৰু ভিডিঅ'টো, এনেকৈ কৈছোঁ কৈ সৰু সুৰাকে। আৰু আপোনালোকৰ অভূতপূৰ্ব মৰমৰ কাৰণে বহুত বহুত ধন্যবাদ। আমাৰ এনিভাৰ্চাৰীত মানে কিমানটা এতিয়া অলপ আগত চাইছোঁ 21,000 লাইক মানে লাভ, 6,000-7,000 মান কিমান আহিছে পাহৰি, 6,000 আপ হ'ল মুঠতে, আৰু কামিংখিনি চালে গম পাব, অ' মাই গড ইমান বেছি মৰম আপোনালোকৰ, মানে কৈছোঁ নহয় কেনেকৈ আপোনালোকক প্ৰণাম জনাম, ধন্যবাদ দিম ভাবিব নাপাওঁ মানে, থেংক ইউ বহুত বেছি থেংক ইউ সকলোকে দেই। মই পাৰ্চনেলি কাকো ৰিপ্লাই দিব পৰা নাই বাৰু, অ'কে বাই বাই।